ভাৰতৰ সফলতাত পাকিস্তান জ্বলিছে। ভাৰতে সফলতাৰে G20 পাতিলে। G20 সদস্য ৰাষ্ট্ৰৰ লগতে কেইবাটাও আন্তঃৰাষ্ট্ৰীয় সংস্থা, কেইবাখনো অতিথি ৰাষ্ট্ৰই অংশগ্ৰহণ কৰিলে। অনেক দেশে G20ৰ অধ্যক্ষতা কৰা ভাৰতৰ গুণগান গালে। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভাৰতৰ এনে কূটনৈতিক জয়যাত্ৰা সহজভাৱে ল'ব পৰা নাই চুবুৰীয়া পাকিস্তানে। পাকিস্তানী সেনাই অশান্তিৰ সৃষ্টি কৰিব বিচাৰিছে জম্মু কাশ্মীৰত। কপটীয়া পাকিস্তানী সেনাই জম্মু কাশ্মীৰৰ ভিন্ন স্থানত আক্ৰমণ কৰিবৰ বাবে প্ৰেৰণ কৰিছে ইটোৰ পিছত সিটো সন্ত্ৰাসবাদী গোট। পাক সেনাই সকলো প্ৰকাৰে সহায় সহযোগিতা আগবঢ়াই প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা পাৰ কৰাই ভাৰতৰ ভূখণ্ডত প্ৰৱেশৰ সুবিধা কৰি দিছে সন্ত্ৰাসবাদী গোটক। আৰু তাৰে পৰিপ্ৰেক্ষিতত জম্মু কাশ্মীৰত সংঘটিত হৈছে ভাৰতীয় সেনা আৰক্ষীৰে পাক সন্ত্ৰাসবাদী গোটৰ ইটোৰ পিছত সিটো গুলীয়াগুলীৰ ঘটনা। পাকিস্তানী সেনাৰ কুচক্ৰান্ত বাৰে বাৰে নিষ্ফল কৰিছে ভাৰতীয় সেনা আৰক্ষীয়ে। একে সময়তে News18ৰ হাতত পৰিছেহি এক্সক্লুচিভ তথ্য। ড্ৰোনৰ সহায়েৰে পাক সন্ত্ৰাসবাদী সংগঠন লস্কৰ ই তৈবাই এটা সন্ত্ৰাসবাদীক প্ৰেৰণ কৰিছে পঞ্জাৱলৈ। আৰু তাৰে সত্যতা প্ৰতিপন্ন কৰি পাক সন্ত্ৰাসবাদী ড্ৰোন প্ৰশিক্ষণ কেন্দ্ৰৰ এটা এক্সক্লুচিভ ভিডিঅ' News18ৰ হাতত পৰিছে। লস্কৰ ই তৈবাৰ এটা প্ৰশিক্ষণ কেন্দ্ৰত চলিছে ড্ৰোনৰ দ্বাৰা মানুহক লৈ যোৱাৰ আখৰা। ভিজুৱেলটোত স্পষ্টভাৱে দেখা গৈছে এখন ড্ৰোনৰ সহায়ত এজন মানুহক কঢ়িয়াই নি পানীত পেলোৱা দৃশ্য। এইখন ড্ৰোনৰ সহায়ত 70 কিলোগ্ৰাম পৰ্যন্ত ওজন পৰিবহণ কৰিব পাৰি। পাকিস্তানৰ চাকৰগাৰৰ প্ৰায় এমাহ পূৰ্বৰ এই ভিজুৱেলটো এতিয়া পোহৰ হৈ আহিছে। একে সময়তে পোহৰ লৈ আহিছে কপটীয়া পাকিস্তানৰ দূৰভিসন্ধি। ভাৰতৰ সফলতাত হিংসা জ্বলি পুৰি যোৱা পাকিস্তানে জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী আক্ৰমণৰ সহায়েৰে অস্থিৰ কৰিব বিচাৰিছে ভাৰত। আফগানিস্তান সীমান্ত তথা বেলুচিস্তানত মুখ থেকেচা কোৱা পাকিস্তান সেনাই কাশ্মীৰ অশান্ত কৰি থাকিব খুজিছে মুখলজ্জা। কিন্তু ভাৰতীয় সেনা আৰক্ষীয়ে বাৰে বাৰে তুলিচাট কৰিছে কপটীয়া পাকিস্তানৰ উৎকৌশ। নিউজ ডেস্ক ৰিপোৰ্ট News18 অসম নৰ্থ ইষ্ট।